Hello guys, তো সেইদিনা আমি ডিপ্লিশ্যন ৰিজন পঢ়িলোঁ হয়নে? তো ডিপ্লিশ্যন ৰিজনত কি হয়, এই তোৰ যিবিলাক ভেকেণ্ট হোলছ আৰু ইলেক্ট্ৰনছ থাকে সেইবিলাকৰ ৰিকম্বিনেশ্যন হয়নে? এতিয়া আমি আজি পঢ়িম এবাউট পেছিভ এণ্ড এক্টিভ কম্পনেণ্টছ। তাৰ আগতে এইখিনি চাই লওঁ, দ্য অল্ড চিষ্টেমছ, যে চাম earlier semiconductors and transistors have type numbers consisting of 2 or 3 letters followed by a group of 1. Their first letter is always O, indicating a semiconductor device. The second and third letter indicates the general class of the device. মানে এইটো এটা ডিনোশ্যন হয়, মানে যিবিলাক ধৰ আমি যেনেকৈ কালাৰ কোডিং ৰেজিষ্টাৰত কালাৰবিলাক দিয়া থাকে, যেনেকৈ ধৰ এইটো দিয়া থাকিল, এইটো ৰেজিষ্টাৰ দিয়া থাকিল, এইটো 3টা বেণ্ড থাকে না, আমি সেইবিলাক চাই পেলাই আমি ওলাব পাৰোঁ, এনেকৈ ওলাব পাৰোঁ যে বেণ্ডকেইটা চাই পেলাই এনেকৈ ওলাব পাৰোঁ যে ৰেজিষ্টাৰত যেনেকৈ, ঠিক তেনেকৈ চেমিকণ্ডাক্টৰ ডায়োডছৰো ভাগ থাকে। চ' দিজ আৰ গিভেন এজ ফলোজ। So if it is denoted as A, it is a diode or rectifier. If it is AP, it is a photodiode. If it is AZ, it is voltage regulator diode. If it is C, it is a transistor, or CP থাকিলে phototransistor. এইবিলাক কিছুমান ইলেক্ট্ৰনিক ডিভাইচেছ হয়। ঠিক তেনেকৈ the group of figures in a serial number indicate a particular design or development. এইবিলাকে পাৰ্টিকুলাৰ ডিজাইন বা সেই বুজায়, যিকোনো ডায়োড বা ৰেক্টিফায়াৰ বা ট্ৰানজিষ্টাৰ বা ফটো ট্ৰানজিষ্টাৰ। প্ৰেজেণ্ট ছিষ্টেম, দ্য ছিষ্টেম এতিয়া কেনেকৈ কৰা হয় আজিকালিৰ দিনত, এতিয়া কি লিখা আছে, দিছ ছিষ্টেম কনচিষ্ট অফ 2 letters followed by a serial number. The serial number may consist of 3 figures of 1 letter and 2 figures depending on the main application of the device. তো এইবিলাক ছিষ্টেমত কি থাকে, তো 2টা চিৰিয়েল নাম্বাৰ থাকে, তাৰে লগত কিছুমান 3 figures of 1 letter and 2 figures depending on the main application of the device. যেনেকৈ ধৰ ডায়োড থাকে, মই এতিয়া গুগল মাৰি দেখাই আছোঁ ডায়োড কেনেকৈ থাকে। এইটো চাওক, এইটো কি লিখা আছে চাওক, BA159 ফাৰ্ষ্ট switching plastic rectifier, DO141 mic. So this is a one type of diode where resistor is given as this one. Okay, তো এইবিলাক টাইপেদি ডায়োড বা ৰেক্টিফায়াৰ ডিনোট কৰা হয়। তো এইবিলাকৰ বিষয়ে ইয়াতে লিখোঁ। ফাৰ্ষ্ট লেটাৰ ইণ্ডিকেটছ দ্য ছেমিকণ্ডাক্টৰ মেটেৰিয়েল ইউজড। ছেমিকণ্ডাক্টৰ মেটেৰিয়েল ইউজ মানে এই আছে বিটো মানে কি বুজাইছে, ইয়াতে চিলিকন, এ মানে জাৰ্মেনিয়াম আছে, এই দুটা ডোপিং কৰি পেলাই এটা ডায়োড বনোৱা হৈছে। ঠিক তেনেকৈ কম্পাউণ্ড মেটেৰিয়েল চাচেছ গেলিয়াম আৰ্চেনাইড, যদি চি থাকে, চি আছে, ইয়াতে চি নাই, মানে ইয়াতে গেলিয়াম আৰ্চেনাইড নাই, আৰ নাই, মানে কেলছিয়াম ছালফাইড নাই, মানে বিটো কি বুজাইছে, এইটো চিলিকন ডায়োড হয়, এইটো কি হৈছে ডিটেকশ্যন ডায়োড অৰ হাই স্পীড ডায়োড, এইটোৱেদি বুজোৱা হয়। এই বস্তুটো চোৱা, এইয়া মানে বিটো কি বুজালে, বিটো বুজালে যে ডেট ইজ এ ডিটেকশ্যন ডায়োড, হয়নে? বিটো কি বুজালে, ডেট ইজ এ ডিটেকশ্যন ডায়োড। তো বিটো কি বুজালে, বিটো মানে এটা ডিটেকশ্যন ডায়োড বুলি বুজালে। বিটো আমাৰ কি বুজালে, বি ইজ গিভেন এজ ডিটেকশ্যন ডায়োড, বিটোৱে ডিটেকশ্যন ডায়োড বুজাইছে। এইটো এই বিটো যিটো আছে, এই বিটোৱে ডিটেকশ্যন ডায়োড বুলি বুজাইছে। ঠিক আছে, নেক্সট আছে এ, কি দি আছে, এ দিয়া আছে, এই বিটো মানে চিলিকন ডায়োড বুজাইছে, চৰি
A2 detection diode, B is detection, B is give a BA 159 মানে কি বুজাইছে B2 বুজাইছে যে এটো কি টাইপ অফ ডায়োড, B মানে জার্মেনিয়াম বুজাইছে, জার্মেনিয়াম, ঠিক আছে। আৰু A2 কি বুজাব, A2 it is a detection diode, detection diode, ঠিক আছে, এইখিনি বুজাইছে, ঠিক আছে। নেক্সট 159 যে দিছে সেইটোৱে কিবা এটা বুজায় হয়নে। তো 159 বিলাক এইবিলাকৰ বিষয়ে লিখা আছে, BA BE এইবিলাক লিখা আছে, এৰ পৰা যেতিয়ালৈকে এইটো মাৰ্ক কৰা আছে কি হয়, কি টাইপ অফ ডায়োড হয়। ঠিক তেনেকৈ দ্য ৰিমাইণ্ডাৰ অফ দ্য টাইপ ইজ এ চিৰিয়েল নাম্বাৰ ইণ্ডিকেটিং এ পাৰ্টিকুলাৰ ডিজাইন অফ ডেভেলপমেণ্ট। ঠিক যেনেকৈ আমাৰ কম্পিউটাৰৰ ৰেমৰ ক্ষেত্ৰত DDR1 ৰেম, DDR2 ৰেম এনেকৈ বুজায়। তো সেই চিৰিয়েল নাম্বাৰটো যিটো, এই চিৰিয়েল নাম্বাৰটো যিটো 159 যিটো দিয়া আছে, 159টো ইট ৰিপ্ৰেজেণ্টছ দ্য টাইপ অফ ডেভেলপমেণ্ট, মানে এটা ভাৰ্জন বুলি ক'ব পাৰি। আৰু ভাৰ্জন 1+, যেনেকৈ মোবাইলৰ ক্ষেত্ৰত 1+8, 1+2, 1+3, 1+4 এনেকৈ মোবাইলৰ যেনেকৈ ভাৰ্জনবিলাক ওলাই থাকে, ঠিক তেনেকৈ এইবিলাকো এটা এটা বুজাইছে। তো বুজি পাইছা। তাৰপিছত কি লিখা আছে যে ডিভাইচেছ ইণ্টেণ্ডেড প্ৰাইমাৰীলি টু ইউজ ইন কনজিউমাৰ এপ্লিকেশ্যনছ, ৰেডিঅ' এণ্ড এম্প্লিফায়াৰ্ছ, টেপ ৰেকৰ্ডাৰ্ছ, দিছ কনচিষ্ট অফ 3 ফিগাৰ্ছ। যিবিলাক ৰেডিঅ' এণ্ড টেলিভিশ্যন ৰিচিভাৰত যিবিলাক ডায়োড বা ৰেক্টিফায়াৰ বা ট্ৰানজিষ্টাৰ ইউজ কৰা হয়, সেইবিলাকৰ ক্ষেত্ৰত 3টা থাকে, মানে চিৰিয়েল নাম্বাৰ 3টা থাকে। এই 3টা যিটো আছে এইবিলাক জেনেৰেলি তই আমাৰ এই কনজিউমাৰ ইলেক্ট্ৰনিক্সত পাবি। কনজিউমাৰ ইলেক্ট্ৰনিক্স মানে যিবিলাক কনজিউমাৰ ৰেডিঅ' টেলিভিশ্যন ৰিচিভাৰত থাকে। আৰু ডিভাইচেছ ইউজ ফৰ মেইনলি ফৰ এপ্লিকেশ্যনছ আদাৰ দেন ইণ্ডাষ্ট্ৰিয়েল এণ্ড প্ৰফেশ্যনেল ইকুইপমেণ্টছ, এইবিলাকৰ ক্ষেত্ৰতো দিয়া থাকে। ইয়াতে কি থাকে, দ্য চিৰিয়েল নাম্বাৰ কনচিষ্ট অফ 1 লেটাৰ আৰু 1 লেটাৰ ফলোড বাই 2 নাম্বাৰ্ছ ডিজিটছ। এইবিলাক কেনেকৈ থাকে, এই 1N4007 চাব, মই মাৰি দেখাইছোঁ। 1N4007টো কি দেখাইছে, এইটোৱে মাৰি চাওঁ চাবি। 1N4007 এইটো কি ডায়োড হয়, আমি এনেই মাৰি চাওঁ, গুগলত মাৰি চাওঁ কি দেখায়, গুগলত মাৰি চাওঁ কি দেখায় চাবি। 1N4007 ডায়োড হয়। তো ডায়োডটো কি হয়, ইমেজত চাওঁ দেচোন। এয়া 1N4007 ডায়োড এইটো হয়, ৰেক্টিফায়াৰ ডায়োড হয়। তো এইটোৰ কামটো কি, 1N কি ৰিপ্ৰেজেণ্ট কৰে, ইণ্ডিকেট ছিংগল জাংচন ডায়োড হয়, মানে ছিংগল জাংচন থাকিব। 2N যদি থাকে 2টা জাংচন থাকিব, 3N যদি থাকে 3টা জাংচন থাকিব। তো আৰু কিছুমান থাকে। আৰু কি লিখা আছে যে এগেইন মেনুফেকচাৰে ইউজ দেয়াৰ ওন কোডছ ফৰ ছেমি কণ্ডাক্টৰ, যে মেনুফেকচাৰিং জাপান 2SA ইউজ কৰে, 2SB 2SC ফলোড বাই গ্ৰুপ অফ নাম্বাৰ্ছ। ইণ্ডিয়া মেনুফেকচাৰ হেভ, ঠিক তেনেকৈ চব মানে দেশৰ মানে নিজৰ যোনে এইবিলাক মেনুফেকচাৰ কৰে সিহঁতৰ নিজৰ কোড থাকে। কি বুলি কয়, জাপানৰ ক্ষেত্ৰত SB আছে, ইণ্ডিয়াৰো নিজৰ কিবা এটা আছে। তাৰপিছত পঢ়িম আমি পেচিভ এণ্ড ইলেক্ট্ৰনিক কম্পনেণ্টছ, এইবিলাকৰ বিষয়ে এছাইনমেণ্ট এটা দিছিলোঁ, সেইটো লিখিছ তহঁতে। তো পেচিভ এণ্ড ইলেক্ট্ৰনিক কম্পনেণ্টছৰ ক্ষেত্ৰত কি বুজাইছে যে the components used in electronic circuits can be broadly classified into two groups. এটা হ'ল passive components আৰু এটা active components. Passive components যোনবিলাক হয়, they are like resistors, capacitors used in electrical circuits. Electrical circuitতো ইউজ হয় আমাৰ কেপাচিটাৰ, ইণ্ডাক্টৰ, ৰেজিষ্টৰ। চ' এইবিলাক পেচিভ কম্পনেণ্ট হয়। আৰু যিবিলাকে আমাৰ ওমছ লটো ফ'ল' কৰে, মানে V=IR, এইটো যোনে ফ'ল' কৰে সেইবিলাক পেচিভ কম্পনেণ্টছ হয়। তো এইবিলাকৰ বিষয়ে লিখা আছে, ৰেজিষ্টৰ্ছ, কেপাচিটৰ, এইখিনি অলপ চাই ল'বি, ঠিক আছে। আৰু ৰেজিষ্টৰটোবিলাক জানাই কেনেকৈ কালাৰ ক'ডিং, সেইটো এতিয়া বুজালোঁ। কেপাচিটৰবিলাক মাইক্ৰ'ফেৰাড এইবিলাকত দিয়া থাকে কেপাচিটেন্স দিয়াৰ কাৰণে। মাইক্ৰ'ফেৰাড এইবিলাক এনেকুৱা ভেলুত পোৱা যায়, মানে 1 মাইক্ৰ'ফেৰাড, 2 মাইক্ৰ'ফেৰাড, নেন'ফেৰাডৰো থাকে, পিক'ফেৰাডৰো থাকে। ঠিক তেনেকৈ এইবিলাক color coding of capacitors are same, whereas in case of fixed capacitor color coded units shall be in picofarads. মানে fixed capacitor মানে ফেনত যিবিলাক ইউজ কৰে সেইবিলাক fixed capacitor বুলি ক'ব পাৰে, ঠিক আছে।
ঠিক তেনেকৈ আমাৰ ইণ্ডাক্টৰতো মাইক্ৰ' হেনৰি মিলি হেনৰিত থাকে কমাৰ্চিয়েলি এইবিলাক দোকানত এনেকৈ পোৱা যায় কিনিব গ'লে ইমান মিলি হেনৰি ৰেজিষ্টাৰ তো এইবিলাক কিছুমান ইণ্ডাক্টৰহে এইবিলাক one is shielded inductor এয়াৰ কৰ ইণ্ডাক্টৰ দিছ এয়াৰ কৰ ইণ্ডাক্টৰ এইবিলাক এই আগৰ দিনৰ কলিং বেলবিলাকত আছিলে আইৰন কৰ ইণ্ডাক্টৰ মানে আমাৰ এইটো এক হিচাপত ট্ৰান্সফৰ্মাৰো হয় ট্ৰান্সফৰ্মাৰটো কি হয় এনেকৈ নাথাকে জানো তো এইটো মাজৰখিনি কি আইৰন কোৰ হয় দিছ ইজ আইৰন কোৰ তো এইবিলাক এটা এক হিচাপত ইণ্ডাক্টৰে হয় ঠিক আছে তো while specifying the inductance the following factors to be considered যেতিয়া আমি সার্কিট এখন বনাওঁ যদি ইণ্ডাক্টৰ ল'ব লাগে প্ৰথম এইকেইটা আমি কনচিডাৰ কৰোঁ পইণ্টছ কনচিডাৰ কৰোঁ নমিনেল ভেলু অফ ইণ্ডাক্টেন্স ইন হেনৰি মিলি হেনৰি যি লাগে আমাৰ টলাৰেঞ্চ কিয় থাকে গম কৈছিলোঁ সেইদিনা ৰেজিষ্টাৰত যেনেকৈ থাকে তো যাৰ যদি 1 ওহম থাকে ইজ 1 ওহম আমাৰ 1.5 ওহমলৈকে ইয়াৰ উইথষ্টেণ্ডিং কেপাচিটি থাকে নহ'লে বা তাৰে অলপমান কমলৈকে থাকিব এনেকৈ ধৰ 0.9 মিলি ওহমছলৈকেও ই আমাৰ হেৰি কৰিব পাৰে ঠিক আছে আৰু দিয়া আছে যে ইন ইলেক্ট্ৰনিক চাৰ্কিট ইট ইজ অলছ' ৰিকুৱাৰ্ড টু ভেৰি দ্য ইণ্ডাক্টেন্স তো ইণ্ডাক্টেন্স ভেৰি কৰাত আমাৰ সেইও থাকে তো দ্য ইণ্ডাক্টেন্স অফ এ কইল কেন বি ভেৰিড বাই providing tapped inductive coil মানে কি থাকে tapped inductive coil মানে কি বুজাইছে ইয়াতে টেপ মানে এতে যদি কইলটো থাকে তো ইয়াতে এনেকুৱা এটা হে থাকিব ট্ৰান্সফৰ্মাৰবিলাক এনেকুৱা টাইপৰ থাকে জেনেৰেলি তো টেপিং মানে এনেকুৱা ধৰ প্ৰাইমেৰীত ধৰ আমি যদি 20 ভোল্ট দিওঁ তো আমি এইটো যদি হেৰি কৰি পেলাই যদি কমাব লাগে সেইটো আমি ইয়াতে যদি এইফালে টেপিং দিয়ে থাকে 20 ভোল্ট দিলে এইটো মানে ধৰ 15 ভোল্ট মানে আমি এইটো ষ্টেপ আপ বা ষ্টেপ ডাউনৰ হিচাপে ইউজ কৰিব পাৰোঁ ট্ৰান্সফৰ্মাৰটো ঠিক আছে সেই টেপিং সেইকাৰণে দিয়ে থাকে তো এই কইলবিলাকত এইবিলাকক ভেৰিং ইণ্ডাক্টেন্স হিচাপে আমি ইউজ কৰিব পাৰোঁ ভেৰিং মানে চেঞ্জ কৰি থাকিব পাৰে তো বুজি পাইছ তো এইটো আৰু কি দিয়া আছে যে however all inductor coils have internal resistance due to the resistance of the winding wire in the coil further the maximum current that can be safely carried by the inductor depends upon the size of the winding wire মানে ইহঁতৰ নিজৰ ইণ্ডাক্টেন্সটোৰ বাহিৰেও কি থাকে কইল এডাল বান্ধা নাথাকে জানো এইটো ধৰ ৰড এডাল আছে ৰড এডাল আছে এনেকৈ ৰড এডাল আছে কইল আছে কইলটো এডাল ৰডত বান্ধা নাথাকে জানো এনেকৈ তো এই ৱায়াৰডালৰ এটা ৰেজিষ্টেঞ্চ থাকিব তো সেই চব ইণ্ডাক্টৰ কইলতে এটা ইণ্টাৰনেল ৰেজিষ্টেঞ্চ থাকে ঠিক আছে সেইটোৱে কৈছোঁ মই তো এইবিলাক কিছুমান টাইপ অফ ইণ্ডাক্টৰ কইল হয় এতিয়া নেক্সট আহিম আমি active components কি বুজায় in an electronic circuit other than passive components আৰু কি আছে active components কিছুমান এইবিলাক কি হয় transistors diodes SCR আৰু vacuum tubes SCR এটা টাইপ অফ কি হয় ট্ৰানজিষ্টৰে হয় SCR কি বুলি ক'লে vacuum tube আৰু ট্ৰানজিষ্টৰ ঠিক আছে তো এইবিলাকৰ বিষয়ে অলপ মই এতিয়া বুজাই যাম এতিয়া দিয়া আছে চ' এটা কথা মনত ৰাখিবি যে the transistors do not obey Ohm's law Kirchhoff's law or active components ঠিক আছে তাতে কি লিখা আছে the defined active components are the method of representing them by symbols of the circuit diagram তো transistors কি দিয়া আছে সা the defined active components in that method of representing them by symbols on the circuit diagram are given below তো কেনেকৈ ৰিপ্ৰেজেন্ট কৰা হয় এইবিলাক ইয়াতে দিয়া আছে তো
তো ট্ৰানজিষ্টৰটো কেনেকৈ দেখাই থয় চোৱা the physical different types of diode different types of components in the method for representing them by symbols in the circuit diagrams are given below ট্ৰানজিষ্টৰ বা ডায়োড কেনেকৈ চিম্বলিকেলি ডিভাইডেড থাকে সেইটো দেখুৱাই আছে different types of diodes used for the specific purposes are represented by the symbols given so these are the different types of symbols given these are the given ঠিক আছে তো ট্ৰানজিষ্টৰ কি হয় ফিগাৰ্স 13a shows the physical appearance of a transistor. These are two symbols to represent a transistor. The selection of a symbol is based on either type of NPN বা PNP transistor. মানে দুটা টাইপৰ PNP থাকিব পাৰে নহলে বা NPN transistor থাকিব পাৰে তো এইবিলাক ট্ৰানজিস্টৰ হয় এইবিলাক দি আছে স্যাৰ এইবিলাক দি আছে এটা TO6 TO5 কাউন্টিং হল different types of transistor এইবিলাক জেনাৰেলি কম্পিউটাৰ সাৰ্কিটত দেখিবি নহলে বা ৰেডিঅ' সাৰ্কিটত দেখিবি এটা টেলিভিছনৰ পুৰণা এনেকুৱা বালজিং সাইড অফ টিভি যে থাকছিল এনেকুৱা থাকে টিভি বিলাক যে আছিল যে তো সেইবিলাক টাইপৰ সাৰ্কিট টিভি সাৰ্কিটত এনেকুৱা টাইপৰ ট্ৰানজিস্টৰ দেখিবি এইটো টাইপৰ এনেকুৱা টাইপ বিলাক আমাৰ সৰু সৰু সাৰ্কিটবোৰত থাকে ৰেডিঅ' সাৰ্কিট এইবিলাকত থাকে ভিতৰলে ইন্টাৰনেল সিম্বল বুজিব গলে এনেকুৱা হয় এইবিলাক ততক মই ইঞ্জিনিয়াৰিং ড্ৰয়িঙত আঁকিব দিছিলো হয়নে তো সিলিকন কন্ট্ৰোল ৰেক্টিফায়াৰ এটো এটা ৰেক্টিফায়াৰ হয় সোজ কি দি আছে shows the physical appearance of a SCR and the symbol SCRs are also called as thyristor use the switching devices মানে কি বুজাইছিল সাৰে বুজাইছিল না সুইচিং ডিভাইস সুইচিং কৰিব পাৰি মানে এটা মোডৰ পৰা আনটো মোডলৈকে সুইচ কৰিব পাৰি ধৰ যেনেকৈ কি বুলি কয় আমাৰ ধৰ টেপ ৰেকৰ্ডাৰ এটা ধৰিলো টেপ ৰেকৰ্ডাৰত আমি কি কৰিব পাৰো পুৰণা দিনৰ টেপ ৰেকৰ্ডাৰ বা এইটো কি কৰিব পাৰো গান এটা শুনি আছো প্লে মাৰিলে গানটো শুনি আছো তাৰ হঠাৎ কি হল গানটো আৰু ভাল লাগিল আৰু একবাৰ শুনিব গ'ল আমি কি কৰো ৰিৱাইন্ড টিপো হয়নে ৰিৱাইন্ড টিপিলে কি হয় ৰিৱাইন্ডটো আৰু গানটো আৰু ৰিৱাইন্ড হয়নে নাই মানে আগৰ পৰা আহে এটা নরমাল মোডৰ পৰা কি হল আৰু সুইচ হৈ পেলে আৰু আগৰ মোডত আহি গ'ল হয়নে ধৰ এটো হেতু গান ভাল লাগিল নহলে বা নেক্সট গানত গলো নেক্সট গানত গোৱাৰ কাৰণে কি কৰিলো আমি কি কৰিলো ফৰৱাৰ্ড মাৰি দিলে গ'ল হেতু গানটো কাটা গ'ল নতুন গান এটা আহিল তো এইবিলাক কি হেৰি হয় সুইচিং প্ৰসেস যদি হয় হেতুৰ কাৰণে কি হয় আমাৰ